সরি দাদা, হতে মারিব কোয়া কারণে মারিবলগিয়া হল। কি হল ভাই, দুঃখ পালা নি? শুনাচোন, অথনি কথাটোৰ কাৰণে বেয়া নাপাবা দেই। ছিনিয়ৰ দাদাসকলে মাৰিব কোৱাৰ কাৰণেহে মাৰিবলগীয়া হ'ল। আই এম এক্সট্ৰিমলি ছৰি। ইটছ অ'কে, মই বেয়া পোৱা নাই। কমপ্লেইন কৰিম মই। ছিনিয়ৰ দাদাহঁতে গম পালে কিন্তু তোমাক আকৌ মাৰিব। সকলোৱেচোন ধৈৰ্য ধৰিয়ে আছে, তুমিও যদি অকণমান কোঅপাৰেট কৰি দিয়া কি হ'ব কোৱাচোন? কোঅপাৰেটৰ নামত এতিয়া মই অপৰাধ সহ্য কৰি থাকিম নেকি? অহ চৰি ৰে ভাই, ভৰিখন লাগি গ'ল। এইবোৰ ইমান ধৰি নাথাকিবা, বুজিছা? যাব দিয়া, ভাবি নাথাকিবা। এতিয়া ফ্ৰেছাৰ হৈ আছা কাৰণে চবে লৈ আছে, লাহে লাহে চব মিলি যাব। মই নোৱাৰিছোঁ দাদা, বাকীবোৰে পাৰিব পাৰে, মই নোৱাৰোঁ। বাকীবোৰে সহ্য কৰি আছে বুলি ময়ো কৰি থাকিম নেকি? কি কৰিবা তুমি? নাজানো। চোৱা, তোমাৰ ভালৰ কাৰণে কৈছোঁ, তুমি যদি বিৰোধ কৰিবলৈ যোৱা গোটেই চেমটো তোমাক আকৌ। আমিও বহুত পাই আহিছোঁ, আমিও বহুত চৰ খাইছোঁ। আমাক যোনে চৰি আছে তেওঁলোকেও বহুত চৰ খাই আহিছিলে, আৰু তোমালোকেও। কিন্তু কিয় দাদা, আপোনালোকে খাই আহিছিল বুলি আমিও কিয় খাব লাগে? হোৱাই উই কান ব্ৰেক দ্য চেইন? প্ৰত্যেকজন দাদাই এইবুলি কয়, আমিও পাই আহিছোঁ, তহঁতেও পাব লাগিব। চবেই নোৱাৰে, মই নোৱাৰোঁ। এতিয়াতো একো কৰিব নোৱাৰোঁ, বাট আই উইল ব্ৰেক দ্য চেইন।